আজি মই বনাম সুজি দি কেক। এয়া 1.5 কাপ সুজি ভালকে মই এইটো গ্ৰাইণ্ড কৰি পেলাই দেখাই আছো। এয়া দেখিছেনে, এই গুড়া কৰি ললো একদম মিহিকে। এইখিনি মই এতিয়া ইয়াতে কাঢ়ি ললো আৰু একেটা মিক্সাৰ গ্ৰাইণ্ডাৰতে মই 1 কাপ চেনি মই গুড়া কৰি ললো, ফাইন গুড়া কৰি ললো। এইখিনি মই দি আছো বাৰু পিছত। মই কেকটো বনাবলৈ লৈছো। এইটো লৈছো খালি বাচন আৰু দেখিছেনে দৈখিনি মই দি দিম। মিক্স কৰি লম যাতে অকণো লাম নাথাকে। ধুনীয়াকৈ ফেটা হৈ গ'ল। এতিয়া ইয়াত মই যিখিনি চেনি পিচি লৈছিলোঁ সেইখিনি মই দি দিম আৰু এইখিনি ভালকৈ মই মিলাই ল'ম। এতিয়া মই ইয়াতে দিম 1 কাপ ৰিফাইন অইল দি এতিয়া ভালকৈ মিক্সাৰটো বনাই ল'ম যাতে অইল, চেনি আৰু গাখীৰটো একেলগে মিলি যায়। এতিয়া মই ইয়াতে দি দিম পিচি থোৱা চুজিখিনি দি এইটো ভালকৈ মিক্স কৰিম। এতিয়া মই এইখিনি 15 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি থৈ দিম, ঢাকনাখন দি থৈ দিম। এতিয়া মই সেইখিনি ৰেডি হয় মানে এইটো এটা কুকাৰৰ বাতিকে লৈছোঁ মই, এইটো ডাঙৰ সাইজৰ বাতি। মই অইল দিলোঁ, দি লৈ গোটেই হেৰিটোত এনেকৈ লেটিয়াই দিলোঁ ভালকৈ। এখন মই ইয়াত বগা পেপাৰ কাটি থৈছিলোঁ, এইখন মই ইয়াতে দি দিছোঁ তলতে আৰু অকণমান অইল এনেকৈ লগাই দিলোঁ আৰু অকণমান অইল দিলোঁ। এনেকৈ মই কেক টিনটো ৰেডি কৰি ল'লোঁ। এতিয়া মই এইখিনি থৈ দিছিলোঁ যে এইখিনি দাঙি চাওঁ, দেখিছেনে চুজিয়ে গোটেই মানে হেৰিখিনি পুৰি লৈছে। এইটো অকণমান ডাঠ হৈছে। মই এইটো পাতল কৰিবৰ কাৰণে ইয়াত অলপ গাখীৰ দি দিম। গাখীৰ বেছি নালাগে, গম পাবই লিকুইডটো হেৰি কৰোঁতে কিমানটো জোখত আহে। সেইটো জোখত হ'লে হৈ যাব। আজি মই বনাম কেৰাহীত কেকটো, সেইকাৰণে কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে এখন এয়া হেৰি দি লৈছোঁ আৰু ইয়াতে মই এখন ঢাকনা দি এইটো গৰম হ'বলৈ দি লৈছোঁ। আধা চামুচ বেকিং চ'ডা, 1 চাহ চামুচৰ জোখত বেকিং পাউডাৰ। এতিয়া মই এইখিনি ভালকৈ মিলাই দিম, একেটা ডাইৰেকশ্যনতে মিলাই দিম। এয়া অকণমান টুটি ফুটি থৈছিলোঁ, মই ইয়াতে অকণমান ময়দা সানি দিছোঁ আৰু এইখিনিও অলপ ইয়াতে দি দিম। তো মই মিহলাই দিলোঁ। এতিয়া মই এই ৰেডি কৰি থোৱা বাচনটোত এইখিনি ঢালি দিম। দেখিছেনে, এইটো মই অকণমান এনেকৈ টেপ কৰি দিলোঁ। এতিয়া মোৰ এখন গৰম হৈ গৈছে। এতিয়া মই গেছটো একদম চিমত দিছোঁ, দেখিছেনে। এতিয়া মই ইয়াতে এইখন বহাই দিম। বহাই দিলোঁ আৰু এইটো মই ঢাকনাখন দি থৈ দিম। 30 মিনিটৰ পিছত এবাৰ চাম। এইয়া মোৰ কেকটো হৈ গৈছে, দেখিছেনে কি ধুনীয়া হৈছে দেখিবলৈ। এতিয়া মই অকণমান ঠাণ্ডা হ'ব দিম, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এতিয়া কেকটো ছাইডেদি ধুনীয়াকৈ আহিছে। মই অলপ কটাৰীখনে দি দিছোঁ, এইটো ডিমল কৰি দিছোঁ। ইমান ধুনীয়া হৈছে।
দেখিছে ইমান ধুনীয়াকৈ সিজিছে আৰু এইফালে চাইডকেইটা দেখিছেনে এইটোতে গম পায় দেখিছে দেখিছেনে ইমান ধুনীয়াকৈ সিজিছে দেখিছে চাইডকেইটা কি ধুনীয়াকৈ হৈছে কোনোবাই ক'বনে এইটো কেৰাহীত বনোৱা বুলি মই এইটো অকণ কাটি দেখাই দি আছোঁ দেখিছেনে কিমান ধুনীয়া স্পঞ্জি হৈছে ওচৰৰ পৰা মই দেখাইছোঁ দেখিছেনে কি ধুনীয়া হৈছে